30 নৱেম্বৰত ৰয়েল গ্লোবেল ইউনিভাৰ্সিটিৰ দীক্ষান্ত সমাৰোহ অনুষ্ঠিত হ'ব আৰু চতুৰ্দশ দীক্ষান্ত সমাৰোহৰ পূৰ্বে সংবাদমেল সম্বোধন কৰিছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। দীক্ষান্ত সমাৰোহত 1502গৰাকী শিক্ষাৰ্থীয়ে গ্ৰহণ কৰিব ডিগ্ৰী, ইয়াৰে 25গৰাকীক প্ৰদান কৰা হ'ব ডক্টৰেট ডিগ্ৰী, 50গৰাকী শিক্ষাৰ্থীক সোণ, 50গৰাকী শিক্ষাৰ্থীক প্ৰদান কৰা হ'ব ৰূপৰ পদক। উপস্থিত থাকিব ৰাজ্যপাল, কেন্দ্ৰ আৰু ৰাজ্যৰ উদ্যোগ মন্ত্ৰী, ৰাজ্যৰ শিক্ষামন্ত্ৰী উপস্থিত থাকিব অনুষ্ঠানত, আৰু অনুষ্ঠানতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক প্ৰদান কৰা হ'ব ডি এছ চি, ডি লিট, এল এল ডি, এল এল ডি সন্মান প্ৰদান কৰিব, আৰু প্ৰাক্তন এল এল ডি সন্মান প্ৰদান কৰা হ'ব প্ৰাক্তন মুখ্য ন্যায়াধীশ সাংসদ ৰঞ্জন গগৈ। আজি আমি ইয়াতে আপোনালোকৰ লগত মিলিত হ'লোঁ আপোনালোকক অৱগত কৰিবলৈ যে আমাৰ অসম ৰয়েল গ্লোবেল বিশ্ববিদ্যালয় এইবাৰ আমি সপ্তম বৰ্ষত ভৰি দিছোঁ আমাৰ প্ৰতিষ্ঠা হোৱাৰ পিছৰ পৰা, আৰু আমাৰ পৰহিলৈ আমাৰ 30 তাৰিখে নৱেম্বৰৰ আমাৰ চতুৰ্থ দীক্ষান্ত সমাৰোহ অনুষ্ঠিত হ'ব। এই দীক্ষান্ত সমাৰোহত আমাৰ প্ৰায় 1502জন ছাত্ৰ ছাত্ৰীক আমি আমাৰ স্নাতক, স্নাতকোত্তৰ আৰু পি এইচ ডি ডিগ্ৰী প্ৰদান কৰিম। তাৰ লগতে ডিপ্ল'মা চাৰ্টিফিকেট যিবোৰ পাঠ্যক্ৰম আছিলে, যিসকলে সফলতাৰে সাফল্যৰে সৈতে উত্তীৰ্ণ হৈছে তেওঁলোককো আমি তেওঁলোকৰ ডিগ্ৰী চাৰ্টিফিকেট, ডিপ্ল'মা প্ৰদান কৰিম। ইয়াৰ উপৰিও আন ইয়াৰ আগৰ দীক্ষান্ত সমাৰোহত দিয়াৰ দৰেই এইবছৰো আমি 4জন বৰেণ্য বিশিষ্ট ব্যক্তিক আমি সন্মানীয় ডক্টৰেট ডিগ্ৰী প্ৰদান কৰিম, অনাৰিচ কজা। তাৰে ভিতৰত আছে আমাৰ ভাৰতৰ যিখন কাউন্সিল অফ চাইণ্টিফিক এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিচাৰ্চ, তাৰ প্ৰাক্তন ডিৰেক্টৰ জেনেৰেল পদ্মবিভূষণ এম এ মাছিলকাৰ, তেখেতক আমি অনাৰিচ কজা সন্মানীয় ডি এছ চি ডিগ্ৰী প্ৰদান কৰিম। ঠিক সেইদৰে আন এজন বিশিষ্ট বিজ্ঞানী, মহাকাশ বিজ্ঞানী কে কস্তুৰী ৰংগন, তেখেত আমাৰ যিটো ভাৰতীয় মহাকাশ বিজ্ঞান সংস্থা ইছৰো বুলি কয়, ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন, তাৰ তেওঁ মুৰব্বী আছিলে, চেয়াৰমেন আছিলে বহু বছৰ ধৰি। আৰু তেওঁ আটাইতকৈ ডাঙৰ কথা, তেওঁ অলপতে ভাৰত চৰকাৰে গ্ৰহণ কৰা আমাৰ ভাৰতৰ শিক্ষাক্ষেত্ৰৰ যিখন নীতি নিৰ্ধাৰণকাৰী কমিটি, ৰাষ্ট্ৰীয় শিক্ষানীতিৰ NEP 2020, তাৰ যিগৰাকী চেয়াৰপাৰ্চন তেখেত আছিলে কে কস্তুৰী ৰংগন, তেখেতকো আমি, তেখেতো পদ্মবিভূষণ সন্মানেৰে ইতিমধ্যে ভাৰত চৰকাৰে তেখেতক সন্মান জনাইছে, তেখেতকো আমি এই মাননীয় আমাৰ সন্মানীয় ডি এছ চি ডিগ্ৰী দিম। ইয়াৰ উপৰিও ভাৰতৰ প্ৰাক্তন ন্যায়াধীশ, মুখ্য ন্যায়াধীশ সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ ৰঞ্জন গগৈ, জাষ্টিছ ন্যায়াধীশ শ্ৰী ৰঞ্জন গগৈ ডাঙৰীয়া, তেখেত এতিয়া ৰাজ্যসভাৰ মাননীয় সদস্য, তেখেতকো আমি আইনৰ ক্ষেত্ৰলৈ আগবঢ়োৱা বিশেষ অৱদানৰ বাবে স্বীকৃতি জনাই আমি সন্মানীয় অনাৰিচ কজা এল এল ডি ডিগ্ৰী প্ৰদান কৰিম। আৰু এজন উদ্যোগ ক্ষেত্ৰৰ বিশেষ ব্যক্তি হৰ্ষবৰ্ধন নিয়তীয়া, তেওঁ অম্বুজা চিমেণ্ট আৰু অম্বুজা গ্ৰুপ অফ ইণ্ডাষ্ট্ৰীৰ তেখেত স্বত্বাধিকাৰী, তেখেতকো তেখেতৰ বিশেষ অৱদানৰ বাবে আমি অনাৰিচ কজা ডিলিট। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।